তো বন্ধুসকল আজি আমি আহিছো আমাৰ এই নাজমৰ যেটো ফার্ম হয় অর্থাৎ তেও এটা পিজন ফার্ম অর্থাৎ পারছৰাই যেটো কয় পারছৰাই বুলি তো পারছৰাই ফার্মত আহিছো আজি তো মই নাজম দাকল ভিজিট কৰিম আজি আৰু ভিজিট কৰি তেও কেনেকে বস্তুটো কৰিলে কেনেকে তেও আৰম্ভণিৰ পৰা কেনেকুৱা তেও ব্যবস্থা লৈছিল তো মই সঠিক তথ্যখিনি আপোনালোকক মই বুজাবলৈ চেষ্টা কৰিম তো সেই কাৰণে মই আজি ফার্মটো ভিজিট কৰিবলৈ আহিছো তো বলক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো তো এই পিজন ফার্মটো আপোনালোকে দেখা পাইছে তো এই ফার্মত আপুনি কেনেকে এই ফার্মৰ পৰা লাভম্বিত হ'ব পাৰো তো কেনেকে ফার্মটো কৰিব লাগে আৰু এই ফার্মটো প্ৰথম অৱস্থাত কিমানখিনি ঠাইত কিমানখিনি পাৰচৰাই ৰাখিব পাৰে তো সবিশেষ তথ্যখিনি মই আজি যিজন গৰাকী আছে তেওঁৰ পৰা মই জানিবলৈ চেষ্টা কৰিম তো আপোনালোকে আমাৰ লগত থাকক আৰু মই আমাৰ যিটো গৰাকী আছে তেওঁ নাজম আলী হয় আৰু নাজম আলীৰ পৰা আমি সকলোখিনি বস্তু জানি ল'ম যে কেনেকে তেওঁ ফার্মটো আৰম্ভণিৰ পৰা এতিয়ালৈকে ইষ্টাব্লিছ কৰি আছে তো সেইকাৰণে মই আপোনালোকক তাক অলপ কিবা ব্যক্ত কৰিবলৈ মই অনুৰোধ জনাইছোঁ তো মই কিছুমান কুৱেশ্যন কৰিম তো কুৱেশ্যনবিলাকৰ এনচাৰটো যদি আপুনি দিয়ে ভাল লাগিব তো ৰাইজেও চাই আছে ভিডিঅ'টো তো তেওঁলোকেও ইয়াৰ পৰা চোৱাৰ পিছত তেওঁলোকেও এনেকৈ ফাৰ্ম এটা কৰিব পাৰিব তো তেওঁলোকেও ফাৰ্ম কৰি যেতিয়া লাভম্বিত হ'ব তেতিয়াহ'লে আপোনাৰো এটা নাম হ'ব তো সেইকাৰণে মই মানে ভাবিছোঁ যে আজি আপোনাৰ ফাৰ্মতে সি এটা ভিডিঅ' বনাম আৰু এই ভিডিঅ'ৰ জৰিয়তে যাতে আমাৰ অসমবাসীৰ লগতে সকলোৱে যাতে ভালকৈ এটা ফার্ম কৰিব পাৰে আৰু ফার্মৰ জৰিয়তে ভাল এটা টকা উপার্জন কৰিব পাৰে তো সেইকাৰণে মই আজি আহিছোঁ তো আপুনি আমাক যদি কয় যে প্ৰথম অৱস্থাত আপুনি কিমানখিনি পোৱালি আনিছিল অর্থাৎ কিমানখিনি ঠাই আপুনি বনাইছিল তো অলপ ভাল হলাক হয় তো মই প্ৰথম অৱস্থাত মানে মই আঢ়াই বছৰ আগত মই প্ৰথম অৱস্থাত লোকেল মুৰ্গী ফার্ম কৰিছিলোঁ আৰু মই যেতিয়া মই লোকেল মুৰ্গী ফার্ম কৰিছিলোঁ তেতিয়া মোৰ যেটো ফার্ম আছে ফার্মটো আপোনাৰ 30 ফুট বা আপোনাৰ 14 ফুটে আছিল তো মই ডেৰ বছৰমান লোকেল মুৰ্গীৰ ফাৰ্ম কৰিছিলোঁ আৰু লোকেল মুৰ্গীৰ ফাৰ্ম কৰি মই ভালেই লাভৱান হৈছিলোঁ লাভৱান হোৱাৰ পিছত মই যেতিয়া যোৱাবাৰ লকডাউন হ'ল লকডাউনৰ সময়ত অলপ প্ৰব্লেম হ'ল যে মুৰ্গীৰ চানাবিলাক পোৱা নাযায় পিছত মই ভাবিলোঁ যে মোৰ যিটো লোকেল মুৰ্গী ফাৰ্ম আছে তাতে মই পিজনৰ ফাৰ্ম কৰোঁ কিয়নো পিজনবিলাকে আপোনাৰ পোৱালিখিনি কিনিব নালাগে এবাৰ যদি আমি ডাঙৰ পিজন কিনি পেৰেণ্টছবিলাক কিনি লওঁ তেনেহ'লে সেইখিনি আপোনাৰ পোৱালি দিয়ে তো যদি আমি যদি এটা কথা আপোনাক সুধোঁ যে 50 জোৰমান অৰ্থাৎ 100টা পিজনৰ কাৰণে কিমানখিনি ঠাইৰ প্ৰয়োজন হয় তো সেইখিনি যদি আপুনি অলপ কলাক হয় তো মোৰ যিটো পিজন ফাৰ্ম আছে এইটো হ'ল আপোনাৰ 30 ফুট আৰু 14 ফুট আছে তো ইয়াতে আপোনাৰ ধৰক মোটামুটি আপুনি 100ৰ পৰা 120 জোৰমান ধৰিব তো মোৰ ইয়াতে আপোনাৰ 80 জোৰমান পিজন আছে আৰু এই পিজনবিলাকৰ আপোনাৰ কি কি বেমাৰ অৰ্থাৎ যিবিলাক বেমাৰ হয় যিকোনো বস্তুৰে এটা বেমাৰ হয় তো এই পিজনবিলাকৰ কি কি বেমাৰৰ লক্ষণ আপুনি দেখা পাইছে যেনে আপোনাৰ কক্সিডিঅ'ছিছ ৰক্ত পায়খানা হয় আৰু আপোনাৰ লগতে ইয়াতে ফাউল পক্স বুলি হয় ফাউল পক্স বুলি এটা বেমাৰ হয় যিটো নেকি আপোনাৰ গুটি বসন্ত আৰু পিছত পাৰচৰৰ আপোনাৰ সেউজীয়া পায়খানা বগা পায়খানা পনীয়া পায়খানা সেইটো বেমাৰ হয় তো এইবিলাক বেমাৰৰ পৰা আমি পৰিত্ৰাণ পাবৰ কাৰণে আমি কি কি মেডিচিন ব্যৱহাৰ কৰিব লাগিব তো সেইবিলাক অলপ জনাই দিব আপুনি বা আপুনি কি কি মেডিচিন ইউজ কৰিছে এই বেমাৰবিলাকৰ ভিত্তিত তো চাওক এতিয়া বিভিন্ন ধৰণৰ মেডিচিন আছে তো আপোনাৰ যিটো ৰক্ত পায়খানা হয় পাৰচৰাইৰ বহুত ৰক্ত পায়খানা হয় আৰু ৰক্ত পায়খানাৰ কাৰণে তাতে আপোনাৰ কক্সিগাৰ্ড বুলি এটা মেডিচিন আছে সেই কক্সিগাৰ্ড লগতে আপোনাৰ ইমিউনিটি বুষ্টাৰ বা ORS দিলে হয় অলপ কৈ দিব আপুনি আপোনাৰ যেতিয়া পাৰচৰাইৰ কক্সিডিঅ'ছিছ বা ৰক্ত পায়খানা হয় তেতিয়া আপোনাৰ 1 লিটাৰ পানীত যিটো কক্সিগাৰ্ড পাউডাৰ আছে কক্সিগাৰ্ড পাউডাৰটো আপুনি 2 গ্ৰাম দিব লাগিব আৰু লগতে ORS বা ইমিউনিটি বুষ্টাৰটো আপুনি লগতে 10 ml দিলেই হ'ল 1 লিটাৰ পানী তেনেকুৱাকৈ আপুনি ৰাতিপুৱা আৰু গধূলি 2 টাইম দিব লাগিব 3ৰ পৰা 5 দিন তাৰপিছত এই পিজনবিলাকক কি কোনো ভেকচিন প্ৰদান কৰিব লাগে নে বা কিমান দিনৰ মূৰে মূৰে আপুনি ভেকচিন প্ৰদান কৰিছে তো আমাৰ মোৰ যিটো পিজন ফাৰ্ম আছে মই 3 মাহৰ মূৰে মূৰে মই ডিৱৰ্মিং কৰোঁ পেলুৰ ঔষধ দিব লাগে আৰু পেলুৰ ঔষধ দি লগে লগে মই আপোনাৰ লিভাৰ টনিক দিওঁ লিভাৰ টনিক হিচাপে মই জাইমলিপ খুৱাওঁ আৰু লগতে আপোনাৰ লগতে এটা কেলছিয়াম দিওঁ তাৰমানে ইক প্ৰডাকশ্যনৰ কাৰণে কেলছিয়াম খুৱাব লাগে তাৰমানে কেলছিয়ামৰ পৰাই আপোনাৰ ইক প্ৰডাকশ্যনটো হয় তো মই কেলছিয়াম হিচাপে এবিকেল কেলছিয়াম খুৱাওঁ 10 দিনমান খুৱাই মই যিটো ৰাণীখাত ভেকচিন আছে সেই ভেকচিনটো মই কৰোঁ এতিয়া আপোনাৰ ফাৰ্মত অৰ্থাৎ আপোনাৰ ফাৰ্মত কিমান পিজন আছে বুলি আপুনি ক'ব পাৰে বা আশাবাদী মোৰ যিটো পিজন ফাৰ্ম আছে ইয়াতে আপোনাৰ 80ৰ পৰা 90 জোৰ পেৰেণ্টছ আছে মানে ডাঙৰ পিজন আছে আৰু সিহঁতেও তাৰমানে পোৱালি দিছে
আৰু পোৱালিও আছে ধৰক আপোনাৰ মোটামুটি ইয়াতে আপোনাৰ 130 40 জৰমান আছে হৰু ডাঙৰ গুটেখিনি মিলি তো আপোনাৰ কোনিবিলাক কিমান দিনৰ মুৰে মুৰে দিয়ে আৰু পোৱালিবিলাক মৰাৰ যেটো পৰিমাণ এটো কিমান মানে মৰ্টেলিটিটো বেছি না কম বেলেক ফার্মিংতকে একচুয়ালি আপোনাৰ যেটো ই আছে পাৰচৰাই আছে পাৰচৰাই বিলাক আপোনাৰ 21 দিনৰ মুৰে মুৰে কোনি দিয়ে আৰু আপোনাৰ যেটো পোৱালি পোৱালিখিনি মৰ্টেলিটি একেবাৰে কম তাৰমানে কি হয় আমাৰ যেটো ফার্ম আছে আমাৰ ফার্মত আপোনাৰ এন্টিবায়'টিক দিয়া হয় পিজনখিনিক লগতে আপোনাৰ ডিসইনফেক্টেন্ট কৰা হয় যাতে যিকোনো ভাইৰাল ডিজিজ ভাইৰাছে এটাক কৰিব নোৱাৰে তাৰ কাৰণে আমি ফার্মসেপ বুলি এটা স্প্ৰে আছে আমি ফার্মসেপ স্প্ৰে কৰোঁ এইটো ৰাতিপুৱা আৰু গধূলি দুই টাইম কৰা হয় আৰু লগতে আপোনাৰ সপ্তাহত দুদিন বা তিনিদিন আমি এন্টিবায়'টিক হিচাপে এনচিফ্লক্স পাউডাৰ ইউজ কৰোঁ যাতে আমাৰ বেক্টেৰিয়াবিলাকে এটাক কৰিব নোৱাৰে ফাংগালে এটাক কৰিব নোৱাৰে তো আপুনি এই ফার্মটোৰ পৰা মাহত প্ৰতি মাহে কিমান টকা ইনকাম হোৱা বুলি আপুনি জনাব আমাক তো আমি এইটো মোৰ যেটো ফার্ম আছে ফার্মৰ পৰা মই প্ৰতি মাহতে 8ৰ পৰা 10,000 টকা মই ইনকাম কৰি আছোঁ আৰু আমাৰ যিখিনি পোৱালি আছে পোৱালিখিনি মই আপোনাৰ ইপিনে ডিব্ৰুগড় তিনিচুকীয়া নগাঁও হোজাই বাইহাটা মংগলদৈ লখিমপুৰ সেইবিলাক ঠাইতো মই পঠাই আছোঁ আৰু প্ৰতিযোৰ অৰ্থাৎ দুটা পেৰেণ্টছ যদি বিক্ৰী কৰে আপুনি কিমান হ'লে বিক্ৰী কৰিব পাৰে আমি যিটো পেৰেণ্টছ বিক্ৰী কৰি আছোঁ সেইটো আপোনাৰ 700 কৈ বিক্ৰী কৰি আছোঁ 700 700 700 টকা যিখিনি নেকি আপোনাৰ যদি আপুনি কিনি লয় ধৰক আপুনি কিনি ল'লে আপুনি কিনাৰ পিছত এক মাহ বা দুই মাহ পিছতে আপোনাৰ ঘৰত তাৰমানে কণী দিব আৰু পোৱালি দিব আৰু যদি কিছু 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 ফাৰ্মাৰে আমাৰ পৰা লৈ আছে পোৱালিখিনি লৈ আছে তো যিখিনি আপোনাৰ খাব পৰা শিকে নিজা নিজা খাব পৰা শিকে আৰু নিজা নিজা উৰিব পাৰে সেইটো আমি বিক্ৰী কৰি আছোঁ আপোনাৰ 450 বা 450 টকা হৈ যোৰ পোৱালিবিলাক পোৱালিবিলাক যিবিলাক তাৰমানে আপোনাৰ দেৰৰ পৰা দুই মাহ হৈছে বয়স হৈছে যিখিনি নেকি আৰু কি আপোনাৰ নিজে নিজে খাব পাৰে আৰু উৰিব পাৰে মাকে খুৱাই দিব নালাগে তো মই ফ্ৰেণ্ডসকলক এটা কথা কৈছোঁ যদি আপোনালোকে ফাৰ্ম কৰিব খুজিছে অৰ্থাৎ মুৰ্গী ফাৰ্ম হয় বা পিজন ফাৰ্ম তো আপোনালোকে পিজন ফাৰ্মৰ জৰিয়তে ভাল এটা লাভম্বিত হ'ব পাৰিব তো মই সেইকাৰণে মই আপোনালোকৰ স্বাৰ্থৰ কাৰণে মই গৰাকীজনক দুটা কথা ক'বলৈ অনুৰোধ জনাইছোঁ যে যদি কোনোবা ব্যক্তিয়ে যদি ফাৰ্ম কৰিব খোজে তেওঁৰ কাৰণে আপুনি কি পৰামৰ্শ আগবঢ়াব তো মই ভাবোঁ যে আমাৰ যিটো চৰকাৰ আছে তো চৰকাৰে ধৰক আপোনাৰ আমাৰ অসমত যিমান সংখ্যক তাৰমানে মানুহ লিখা পঢ়া কৰি আছে সেই অনুপাতে আমাৰ গভমেণ্টে চৰকাৰ চাকৰিটো দিব নোৱাৰিব তো সেই হিচাপে গভমেণ্টৰ আশাত নাথাকি যদি নিজে কিবা কিবিকৈ স্বাৱলম্বী হ'ব পাৰে ফাৰ্ম কৰি হওক বা যিকোনো এটা কাম কৰি হওক তো সেইটো বেটাৰ তো যদি আপোনালোকে বা ফাৰ্মাৰসকলে যদি ধৰক পিজন ফাৰ্ম লোকেল মুৰ্গী ফাৰ্ম সোণালী মুৰ্গী ফাৰ্ম ব্ৰইলাৰ ফাৰ্ম কয়লাৰ ফাৰ্ম বা পিগাৰী ফিছাৰী যিকোনো ফাৰ্ম কৰিব পাৰে তো যদি আমাৰ নৱপ্ৰজন্মসকলে যদি যিকোনো ফাৰ্মিং ছেক্টৰত লাগি যায় তেনেহ'লে সিহঁতে বহুত ডেভেলপ হ'ব পাৰিব তো মই আশা কৰোঁ যে মোৰ দৰে যাতে আপোনালোকেও যিকোনো এটা ফাৰ্মত লাগি যায় আৰু ফাৰ্ম কৰে হয় পিজন ফাৰ্মে কৰক আপোনাৰ লোকেল মুৰ্গী ফাৰ্ম আছে সোণালী মুৰ্গীৰ ফাৰ্ম আছে কয়লাৰ ফাৰ্ম আছে ব্ৰইলাৰৰ ফাৰ্ম আছে ফিছাৰীও কৰিব পাৰে তো ফাৰ্মত তো পিজন যিটো ফাৰ্ম অৰ্থাৎ পিজন ফাৰ্মিংটো কেনেকুৱা পদ্ধতিত কৰিব লাগিব প্ৰথম তো আপুনি সেইখিনি বস্তু অলপ আমাক জনাই দিব চাওক মই মোৰ যিটো পিজন ফাৰ্ম আছে মইতো আপোনাৰ আবদ্ধ অৱস্থাত কৰি আছোঁ কিয়নো আবদ্ধ অৱস্থাত পিজন ফাৰ্ম কৰাৰ এটাই কাৰণ হ'ল যে আপুনি যদি আবদ্ধ অৱস্থাত ৰাখে আবদ্ধ অৱস্থাত ৰাখিলে আপোনাৰ পিজনখিনি বাহিৰত গুচি নাযায় আৰু আপুনি আবদ্ধ অৱস্থাত ৰাখিলে যিখিনি পিজন আছে পিজনে যিটো আপোনাৰ দানা পানী ঘৰতে দিয়া হয় লগতে আপোনাৰ যিটো মেডিচিন আছে মেডিচিনখিনি আমি পানীৰ লগত দি দিওঁ কেলছিয়াম ভিটামিন লিভাৰ বিভিন্ন ধৰণৰ মেডিচিন দিয়া হয় সেইখিনি উপযুক্ত পৰিমাণে পাই যায় আৰু আবদ্ধ অৱস্থাত ফাৰ্মত যদি পিজনখিনি পোহা হয় ৰখা হয় তেনেহ'লে আপোনাৰ সঠিক পৰিমাণে আপোনাৰ পোৱালিখিনি পোৱা যায় কণীখিনি পোৱা যায় আৰু আবদ্ধ অৱস্থাত যদি আমি ফাৰ্মটো কৰোঁ তেনেহ'লে আমাৰ যদি আমি মুক্ত অৱস্থাত ফাৰ্মখিনি কৰোঁ তেনেহ'লে মানুহ বহুত খেতি পথাৰত আপোনাৰ বিষ দিয়ে যদি আমি মুক্ত অৱস্থাত কৰি দিওঁ তেনেহ'লে সেই খেতিৰ পৰা বিষ চিষ খাই মৰিব পাৰে সেইকাৰণে মই আবদ্ধ অৱস্থাত কৰি আছোঁ যাতে বাহিৰৰ পৰা কোনো ইফেক্ট নাহে ফাৰ্মত তো যিহেতু আপুনি আবদ্ধ অৱস্থাত কৰিছে ইয়াৰ খোৱাৰ বাবে আপুনি কি ব্যৱহাৰ কৰে ইয়াতে আমি আমাৰ যিটো ফাৰ্ম আছে যিটো আপোনাৰ লেয়াৰ ফিড আছে ফেজটো লেয়াৰ ফিডটো আমি মই দি আছোঁ আৰু সেইটো হ'ল সোণা গোল্ড কোম্পানীৰ লেয়াৰ ফিডটো মই খুৱাই আছোঁ আৰু বিভিন্ন ধৰণৰ কোম্পানী আছে গডৰেজ আছে সোণা গোল্ড আছে জিবা আছে প্ৰতিদিনে কিমানখিনি খাদ্য গ্ৰহণ কৰে
আৰু কিমান জোৰ পাৰে কিমান খিনি খাদ্য গ্ৰহণ কৰে এটো জনাই দিব আপুনি তো মৰ ইয়াতে ধৰক আপোনাৰ ডাঙৰ আছে আপোনাৰ 80 পৰা 90 জোৰ আৰু হৰু আছে আপোনাৰ 40 পৰা 50 জোৰ গোটেইখিনি বলে ধৰক মৰ আছে আপোনাৰ ইয়াতে 130 বা 40 জোৰ তো মৰ তার মানে ইয়াতে আপোনাৰ মাহত তার মানে মোৰ 2 বেগ কই দানা গৈ আছে 50 কেজি প্রতি বেগত 50 কেজি তো 1 কুইন্টাল দানা প্রতি মাহে আপোনাৰ লাগে নহয় নহয় 1 কুইন্টাল দানা প্রতি মাহে লাগে তো যদি আমাৰ অসমবাসী ৰাইজক মই কৈছো যদি আপোনালোকে ইচ্ছা করে এপিজন ফার্ম কৰি আপোনালোকে ভালে এটা টকা উপার্জন কৰিব পাৰিব তো আপোনালোকে নিবনুৱা সমস্যাৰ পৰা বিৰত থাকক আৰু এনেকুৱা ধৰণে ফার্ম কৰি আপোনালোকে উন্নতি হোৱাৰ কাৰণে আগুৱাই আহক আৰু অসমখনক উন্নত কৰিবলৈ চেষ্টা কৰক তো আজি ভিডিওটো ইমানতে শেষ কৰিছো ধন্যবাদ